মানুহ ধৰক আকৌ ঘৰ অহা কোনোবা কেম্পত 15-16 ঘৰ এনেকৈ আছে। অঁ এনেকৈ আমি হিচাপ কৰিলে আপোনাৰ 40 ঘৰ হ'ব তাতে, কিন্তু তাতে তাৰ কথা অধিক হ'ব বাপু। না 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 চুপা লগ লাগি আছে, এনেকৈ আমি এনেকৈ আছোঁ। মানুহ মাথাৰি দিও আছে, একেবাৰে কমাৰ দিছিল সিমিয়াত গেলি। অঁ আছে বহুত খিনি মানুহ আছে ন, এনে কিবা এইটো মাছাউৰি দি যায় আপোনাৰ থান দি চাউণ্ড আছে। আমি অলপ কিবা আমাৰ কাৰণে অলপ চেষ্টা কৰিম আৰু আজি শুনছে চেষ্টা কৰ থানত গেলি জগ গেলিও আছে কেম্প। অঁ অঁ তাতো আছে ন, অঁ আপোনাৰ সহায় দি যায় আকা এইটো একদম কমাৰ গুচিত গেলি যায় যে আৰু পি ডব্লিউ ডি আৰু নাপাব একেখিনিতে আৰু পি ডব্লিউ পাব। ঠিক আছে তাকেতো অলপমান কিবা কৰিব পৰা যায় নেকি, চাৰে চেষ্টা এটা কৰি আছোঁ। কেইঘৰমান মানুহ আছে, কিমান মান আছে কেম্পত মানুহ, কিমান মান আছে মানুহ, হে এনে কিবা বস্তু চস্তু পোৱা গৈছে না, খাদ্য বস্তু পোৱা নাই চাপৰ মানুহ কেনে ক'ব নাই ন, দেচোন আমি আহিম দিয়া আজি আজি আহিছোঁ হা মিলি বহুত আছে ন তথাপি। অঁ অঁ আমি এটা কিবা চাওঁ বস্তু অনাৰ কাৰণে চেষ্টা কৰি আছোঁ তাৰমানে। ঠিকে আছে চলিবলৈ কাৰণে অলপ হেৰি হৈছে ন, অসুবিধা হৈছে ন, দিয়ক ঠিক আছে বাৰু। আমি আজি পিছবেলা অলপমান মানে আহিম, কিবা অলপ শুকান বস্তু কাৰণে চিটা তিটাৰ পৰা আদি কৰি এনেকৈ বিস্কুট চিস্কুট এনেকৈ লৈ আহিম আৰু। ঠিক আছে মই ইয়াতে দিয়ক, মই শিক্ষক ইয়াতে আগতে কৈ আছোঁ ছেকেণ্ডাৰী স্কুল ইয়াৰ আগত দক্ষিণ বিভাগত আহিছোঁ, যোৱা বছৰো আহিছিলোঁ, যোৱা বছৰো আমি হেৰি কৰি আছোঁ অঁ কেম্পে কেম্পে যোৱা বছৰো আহিছোঁ আমি। হাঁ ঠিক আছে আমিও আহি আছোঁ, আজি আহি আছোঁ। মানুহ নে কিমানমান আছে টোটেল, 150 বেছি হ'ব ন বাৰু। আজি আমি অহাৰ চেষ্টা এটা কৰিম, হা আজি আহিম মানে আহিমেই। ঠিকে আছে ঠিক আছে।